আছিলে তাত বস্তুতে লাগিছিলে ইয়াক বগা কৰা কিবা বস্তু আছিলে মানে মেক ওভাৰ কাৰণে কমপ্লিট মানে আচলতে ই বগাই আছিল না কিন্তু গৰম পলা হৈ গ'ল এতিয়া মানে আকৌ আমেৰিকাত যাব লাগিব যিখিনি বগা কৰে চুলি তুলি গোটেই বগা লাগিব Guys, you are watching Guwahati Brand Star. So, আমি আজি শ্বপিং মল পাৰ্ট টু বনালোঁ চ' আশা কৰোঁ আপোনালোকক ভাল লাগিব চ' ভিডিঅ'টো চাওক লাষ্টলৈকে চাওক এণ্ড যদি কিবা নতুন আইডিয়া থাকে শ্বপিং মল পাৰ্ট থ্ৰীৰ কাৰণে চ' কমেণ্ট বক্সত দি দিয়ক চ' থেংক ইউ ভিডিঅ'টো লাষ্টলৈকে চাব বহুত কষ্ট কৰিছোঁ স্পেচিয়েলি মই গালিও খাইছোঁ বহুত আপোনালোকে চাব আৰু শ্বেয়াৰো কৰি থাকিব চ' গাইজ যি কেমেৰা কৰিছিলে বহুত লোকেলৈকে কেমেৰা কৰিব লগা হৈছে চ' থেংক ইউ গাইজ ভিডিঅ'টো চাওক লাষ্টলৈকে চাওক বস্তু এটা লাগিছিলে মানে ইয়াক বগা কৰিব পাৰিম নেকি কমপ্লিট বগা লাগে মানে আমেৰিকাত যাবতো ইয়াতে তাও ঠিকেই আছে আমেৰিকাত মই য'ত থাকোঁ ন তাত মানে কলা মানে একচেপ্ট নকৰে একচেপ্টেই নকৰে কমপ্লিট আৰু মোক আৰু চুলি তুলি ফুৰ চুৰ চব তাৰমানে লাগে বগা লাগে কমপ্লিট সেইটো বাৰু কালাৰ কৰিলোঁ কিন্তু বগা কৰা বস্তু আছে নেকি অঁ গোটেই বডি কল বডি মানে থাকে বাহিৰত কিন্তু ইণ্ডিয়াত যাব পিছত কলা হৈ গৈছে এতিয়া মানে বাহিৰত আকৌ যাব একচেপ্ট কৰা নাই তাৰমানে জব কৰা কলা মানে একচেপ্ট নহয় আগতে বগাই আছিলে আল্টিমেট বগা আছিলে আমি চিনি পোৱা নাছিলো কিন্তু অৱস্থা কলা বুলি মানে তাতে মানে আমি ইয়াৰ ফটো পঠাইছিলোঁ য'ত কাম কৰে ইয়াতে মানে ভাবিছোঁ এই কোন বেলেগক পঠাই দিয়া বুলি কৈ আছে অৰিজিনেল লুকটো আনা আনিব পাৰোঁ বেলেগ বেলেগ এনেকুৱা ইয়াত একো নাই আৰু প্লাষ্টিক হেৰি পলিথিন এইবিলাকে হৈ যাব না ঘৰত কৰিব পাৰিব বগা লাগে না মানে নকৰে একচেপ্ট নকৰে গোটে ভুল বডি বগা লাগে বহুত কিবা যোগাৰ কৰি দিয়ক না কিবা চুলি চুলি ভুল চুল গোটেই বগাই লাগে নহ'ব ন বাহিৰত উঠি থাকে তাৰমানে আইচক্ৰীম আৰু কেক চেক পায় বেলেগ একো নাপায় কিন্তু আমি হাত খুলিম এটা চাওঁ ৰিয়েকশ্যনটো মানে এটা ভাত হ'ব নেকি ভাত হ'ব নেকি ৰাইচ ৰাইচ ভাত ভাত ইয়াতে নেমিলেগা মুঝে ইয়াৰ বহুত আচ্ছা লগা থাকে ইয়াতে ভাত আচ্ছা লগা আচ্ছা নেকি দু প্লেট ভাত দিব আৰু দু প্লেট দালি দিব ভাত দু প্লেট ভাত দু প্লেট দালি ভাত দালি ভাত দু প্লেট এই এইখন নাখাওঁ এইখন এটা লাগে আমি বহি আছোঁ ইয়াতে দু প্লেট দিলে অলপমান আলু পিটিকা দি দিব আচাৰ চাচাৰ দি দিব পাপৰ এক পিচ হা নাই আৰু লাগবই আমাক বহিলেও আপুনি দি দিব আমার লাগবে চাউল টল আমি যোগাড় করে লো এটা বনাই খাব পারি দুটা ভাত আর দুটা দালি দুটা ভাত দুটা দালি দাদা ভাল না লাগে লাগে ইয়াতে দিব ভাত দুটা দালি দুটা আর আলু পিটিকা অল্প দিয়ে দিব ভাত চেক আছে নাকি ভাত চেক দিনা দিনা
আমি চাউল আনিব দেখাই দিওঁ বনাই দিব চাউল লৈ আনো বাৰু চাউল অলপ বাৰু পৰা লৈ আনো বনাই দিলে হ'ল মালিক মাৰো বনাই দিয়া আৰু কিবা দালি চালি দালি ভাত মানে সো গাইজ ভিডিওটো চাই যদি ভাল লাগিছে লাইক কৰিব আৰু কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব যিমান পাৰে সিমান শেয়ার কৰিব সো গাইজ সাবস্ক্রাইবটো কৰি দিব এণ্ড লগতে বেল আইকনটো আছে বেল আইকনটো দবাই দিব সো থ্যাংক ইউ গাইজ থ্যাংকস ফর ওয়াচিং দিস ভিডিও এণ্ড লগতে যদি পার্ট 3 লাগে কৈ দিব অলপমান দেৰি হৈছে ভিডিওটো দিয়া সো থ্যাংক ইউ গাইজ থ্যাংকস ফর ওয়াচিং দিস ভিডিও